এজন ল'ৰা আছিল আৰু তেওঁ এজনী ছোৱালীক বহুত ভাল পাইছিল। কিন্তু ল'ৰাজনৰ ঘৰৰ সকলো মানুহেও ল'ৰাজনক ছাপোৰ্ট কৰা নাছিল। তথাপিও তেওঁ ছোৱালীজনীক বহুত ভাল পাইছিল। কিন্তু ছোৱালীজনী একো দেখা পোৱা নাছিল কাৰণ তেওঁ এজনী অন্ধৰ ছোৱালী আছিল। কিন্তু ছোৱালীজনীয়ে ল'ৰাটোক সদায় প্ৰশ্ন কৰে যে তুমি মোক কিয় ইমান ভাল পোৱা? মইতো তোমাক সেইখিনি ভাল পোৱা দিব নোৱাৰোঁ যিখিনি তোমাক অন্য এগৰাকীয়ে দিব। মইতো তোমাৰ কাৰণে কোনো কামৰ নহয়। কিন্তু ল'ৰাজনে সদায় ছোৱালীজনীক বিশ্বাস দিয়ে যে তুমি এদিন হ'লেও ঠিক সময়, তুমি মোৰ প্ৰথম ভালপোৱা আৰু সদায় থাকিবা। এনেকৈ কেইবছৰমান গ'ল। তাৰ পাছত ল'ৰাজনে নিজৰ পইচাৰে ছোৱালীজনীক অপাৰেশ্যন কৰালে আৰু অপাৰেশ্যনৰ পাছত ছোৱালীজনীয়ে সকলো দেখা পোৱা হ'ল। কিন্তু তাৰ পাছত ছোৱালীজনীয়ে গম পালে যে তেওঁ যিজন ল'ৰাক ভাল পায় তেওঁ এজন অন্ধ হয়। আৰু তেতিয়া ছোৱালীজনীয়ে ক'লে যে মই এজন অন্ধৰ মানুহক নিজৰ জীৱন সাথী হিচাপে কেতিয়াও গ্ৰহণ কৰিব নোৱাৰোঁ আৰু তোমাৰ লগত মোৰ কোনো ফিউচাৰ নাই। তেতিয়া ল'ৰাজনে মিচিকীয়া হাঁহি এটা মাৰি যাবলৈ ওলালে আৰু শেষবাৰৰ কাৰণে ক'লে যে মোৰ চকুযোৰ ভালকৈ ৰাখিবা।